এশ শতাংশ অৰ্ডিনাৰী মাৰ্ঘেৰিটা বাল্যভৱনৰ চমকপ্ৰদ সাফল্য। ব্যক্তিগত খণ্ডৰ এখন উন্নত উচ্চ মাধ্যমিক বিদ্যালয় হৈছে মাৰ্ঘেৰিটা বাল্যভৱন। আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত বিদ্যালয়খনৰ 100% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হোৱা খবৰত উৎফুল্লিত হৈ পৰে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল। আজি পুৱা 10 বজাত ফলাফল ঘোষণা হোৱাৰ পিছতে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় বিদ্যালয়খনত। আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা যায় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। এই বছৰ বিদ্যালয়খনৰ পৰা মুঠ 12 জন ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। ইয়াৰে 4 জন শিক্ষাৰ্থীয়ে প্ৰথম বিভাগ লাভ কৰাৰ বিপৰীতে 8 জনে দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈ বিদ্যালয়খনৰ লগতে মাৰ্ঘেৰিটালৈ গৌৰৱ কঢ়িয়াই আনিলে। বিদ্যালয়খনৰ এই উন্নত ফলাফল সন্দৰ্ভত বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰীয়ে এনেদৰে নিজৰ মনোভাৱ প্ৰকাশ কৰে। ডিগবৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমি সবেই সকলোৱে আনন্দিত হৈছোঁ, ভাল লাগিছে। আৰু প্ৰথমবাৰ মই পঢ়োৱা ছাবজেক্টত মানে ষ্টুডেণ্ট 3টাই লেটাৰ পাইছে, তো সেইকাৰণে মই বহুত সুখী। আৰু আপোনাৰ মানে কিমান পাৰ্চেণ্ট আহিলে? আমাৰ 100% আছে, ফাৰ্ষ্ট আৰু ছেকেণ্ড ডিভিজন হৈ আছে, থাৰ্ড ডিভিজন এইবাৰ নাই। গোটেইখিনি সকলোখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছে, ভালদৰে এটা ভাল ৰিজাল্ট হৈছে। আৰু কেইবাবছৰো মই 100% ৰিজাল্ট।